নমস্কাৰ বন্ধুসকল, মোৰ নাম নয়ন কুমাৰ। আজি আপোনালোকৰ মাজলৈ আহিছোঁ এটি স্পৰ্শকাতৰ বিষয়ে আলোচনা কৰিবৰ বাবে। বিষয়টো হৈছে অখিল গগৈৰ মুক্তি, সাধাৰণ জনসাধাৰণ আৰু ৰাজনৈতিক নেতা। আচলতে অখিল গগৈৰ মুক্তিৰ দাবীত বিভিন্ন মাধ্যমত, ছ'চিয়েল মিডিয়া, টিভি চেনেলত, বাতৰি কাকতত প্ৰতিবাদ সাব্যস্ত হৈছে আৰু বিভিন্ন মাধ্যমত কথাটো আলোচনা হৈছে। কিন্তু অখিল গগৈ এতিয়াও মুকলি আকাশৰ তললৈ আহিব পৰা নাই। এটাৰ পিছত এটা গোচৰ তেওঁৰ ওপৰত জাপি দিয়া হৈছে, জাপি দি অখিল গগৈক কাৰাৰুদ্ধ কৰি ৰখা হৈছে। আচলতে অকল চৰকাৰী পক্ষইহে অখিল গগৈৰ মুক্তি বিচৰা নাই নে ক'ৰবাত বিৰোধী পক্ষ বা আমাৰ মাজৰে বহুতো নেতা অখিল গগৈৰ মুক্তিৰ সপক্ষে নাই, সেই কথাটো চোৱাৰ সময় নিশ্চয় সমাগত হৈছে। যিসকল নেতাই কা আন্দোলনৰ গুৰি ধৰি অখিল গগৈৰ লগত একে সুৰতেই সুৰ মিলাই নিজৰ ৰাজনৈতিক মনোকামনা পূৰ্ণ কৰিলে, সেইসকল নেতাই যিধৰণে অখিল গগৈৰ মুক্তিৰ বিষয়টো আগুৱাই লৈ যাব লাগিছিল তেনেকুৱাকৈ লৈ যোৱা আমাৰ পৰিলক্ষিত নহ'ল। আপুনি যদি মন কৰে আপুনি দেখিব, লাহে লাহে অখিল গগৈৰ বিষয়টো এক আলোচ্য বিষয়লৈ পৰিৱৰ্তিত হৈছে, এক বিষয়বস্তুলৈ অখিল গগৈৰ গোটেই কথাখিনি পৰিৱৰ্তিত হৈছে। অখিল গগৈৰ বিষয়ে বিভিন্ন টিভি চেনেলত চৰ্চা হয়, ডিবেট হয়, বিভিন্ন বুদ্ধিজীৱী, বিভিন্ন ৰাজনৈতিক নেতা, বিৰোধী পক্ষৰ মানুহে আহি অখিল গগৈ সন্দৰ্ভত নিজৰ বক্তব্য ৰাখে আৰু বিভিন্ন সংগঠনৰ লগত জড়িত ব্যক্তিয়ে আহি অখিল গগৈ সন্দৰ্ভত বক্তব্য ৰাখে আৰু তেওঁলোকে সজোৰে প্ৰতিবাদ কৰে আৰু কোনোবাই সপক্ষে কয়, কোনোবাই বিপক্ষে কয়। কিন্তু তেওঁলোকৰ যিটো স্বাৰ্থ আছে, ইয়াৰ আঁৰত যিটো স্বাৰ্থ, নিজক নেতাৰ আসনত প্ৰতিষ্ঠিত কৰাৰ স্বাৰ্থ যেন পৰিলক্ষিত হয়। আচলতে যিজন নেতাই অসমীয়া জাতি ৰক্ষাৰ স্বাৰ্থত, দেশৰ নাগৰিকৰ স্বাভিমান ৰক্ষাৰ স্বাৰ্থত ৰাস্তালৈ ওলাই আহিল, গোটেই অসমবাসীক জগাই তুলিলে, আজি সেই নেতাজনক যেতিয়া আমাৰ মাজৰ পৰাই টানি আজৰি নি জেলত ভৰাই থৈ দিলে, তাৰ প্ৰতিবাদ যিধৰণে সাব্যস্ত হ'ব লাগিছিল সেই প্ৰতিবাদ সেইধৰণে সাব্যস্ত নোহোৱা যেন মোৰ ব্যক্তিগতভাৱে অনুভৱ হয়। আমি সদায় লিডাৰৰ সন্ধানত থকা মানুহ, আমি যি ক'ব লাগিব কোনোবা লিডাৰৰ সহযোগতহেই যেন আমি ক'ব পাৰোঁ, আমাৰ যেন নিজৰ ৰাইজৰ কোনো নিজৰ স্থিতি নাই, তেনেকুৱা এটা পৰ্যায়লৈ লাহে লাহে অসমীয়া জাতিটো পৰিৱৰ্তিত হৈছে। আৰু এয়া খুব পুতৌ লগা অৱস্থা যে অখিল গগৈৰ দৰে নেতা এজনৰ যদি এই অৱস্থা হ'ব পাৰে তেতিয়াহ'লে আপোনাৰ মোৰ স্থিতি ক'ত? আপুনি যদি মন কৰে আপুনি কথাটো বুজি পাব যে অখিল গগৈৰ জৰিয়তে অখিল গগৈক এক বিষয়বস্তুলৈ পৰিৱৰ্তিত কৰি বিভিন্নজনে নিজৰ নিজৰ ৰাজনৈতিক মনোকামনা পূৰ্ণ কৰা যেন অনুভৱ হয়। গতিকে বন্ধুসকল, এতিয়া আমি সজাগ হ'ব লাগিব গোটেই বিষয়খিনি। যদি অখিল গগৈৰ বিষয়টো লৈ আমি সজাগ নহওঁ তেতিয়াহ'লে টিভি চেনেলবিলাকে TRP পাব, বাতৰি কাকতৰ পঢ়ুৱৈৰ সংখ্যা বাঢ়িব, তেওঁলোকৰ প্ৰচলন বৃদ্ধি হ'ব, ইউটিউবে নিজৰ বিজনেছ কৰিব, ফেচবুকে নিজৰ বিজনেছ কৰিব, ডিজিটেল মিডিয়াই নিজৰ বিজনেছ কৰিব, সকলোৱে নিজৰ নিজৰ ব্যৱসায়ৰ বাবে এক পন্থা হ'ব অখিল গগৈ। কিন্তু অখিল গগৈ কেতিয়াও মুকলি আকাশৰ তললৈ আহিব নোৱাৰিব। যদি জীৱিত অৱস্থাত অখিল গগৈক আমি মুকলি আকাশৰ তললৈ আনিব বিচাৰোঁ তেতিয়াহ'লে আমাৰ অনুভৱ হয় এতিয়ালৈ আমি যি পথ অনুসৰণ কৰি গৈ আছোঁ সেই পথ আমাৰ ৰাইজৰ পথ নহয়, সেই শুদ্ধ পথ নহয়। শুদ্ধ পথ কি সেই কথাত আলোকপাত কৰিবলৈ আমাৰ হয়তো পৰ্যাপ্ত দৃষ্টি নাই, পৰ্যাপ্ত অভিজ্ঞতা নাই। আমাৰ সাম্যক দৃষ্টিৰে আমি যি দেখিছোঁ সেইখিনি আপোনালোকৰ মাজত ব্যক্ত কৰিবলৈ চেষ্টা কৰিছোঁ।
অখিল গগৈৰ দৰে জননেতা এজনৰ এক প্ৰতিবাদী কণ্ঠৰ আপুনি যদি চাই আপোনাৰ জীৱনত বা আমাৰ জীৱনত দেখা সৰ্বশ্ৰেষ্ঠ প্ৰতিবাদী কণ্ঠ অখিল গগৈৰে দেখিছোঁ। যিজন ব্যক্তিয়ে আপোচবিহীনভাৱে যিকোনো এটা বিষয় উত্থাপন কৰিব পাৰে, গতিকে চৰকাৰী ব্যৱস্থাটোত যোন ৰাজনৈতিক দলেই নাথাকক কিয় সেই ৰাজনৈতিক দলৰে প্ৰধান শত্ৰু হৈ পৰে অখিল গগৈ। গতিকে এই ব্যৱস্থাটোৱে, চৰকাৰী ব্যৱস্থাটোৱে সদায় অখিল গগৈৰ দৰে নেতাক হেঁচি ধৰিব চেষ্টা কৰিব, কাৰাৰুদ্ধ কৰিবলৈ চেষ্টা কৰিব। কিন্তু ৰাইজে সজাগ হৈ, ৰাইজে যদি সচেতন হৈ থাকে, তেতিয়াহ'লে নিজৰ প্ৰতিবাদ সাব্যস্ত কৰিবৰ বাবে অখিল গগৈৰ দৰে নেতাক এনেকুৱাকৈ আবদ্ধ কাৰাৰুদ্ধ কৰি ৰাখিবলৈ চৰকাৰ কেতিয়াও সক্ষম নহ'ব। গতিকে ৰাইজলৈ এই ভিডিঅ'টোৰ জৰিয়তে বিনম্ৰ অনুৰোধ, আমি যাতে নিজৰ মাজতেই এবাৰ পুনৰাই চিন্তা কৰোঁ যে কি পন্থাৰে আমি আগবাঢ়িলে অখিল গগৈক আমি মুকলি আকাশৰ তলত পাম। অন্যথা নেতাসকলে অখিল গগৈৰ বিষয়ে ভাষণ দিব, অখিল গগৈ তেওঁলোকৰ নিৰ্বাচনৰ বিষয়বস্তু লৈ পৰিৱৰ্তিত হ'ব। নিৰ্বাচনী ভাষণত 2021ৰ ইলেকশ্যনত অখিল গগৈৰ প্ৰতি সমবেদনা জ্ঞাপন কৰিব, অখিল গগৈৰ সপক্ষে ক'ব, কৈ তেওঁলোকে নিজৰ নিজৰ স্বাৰ্থ সিদ্ধি কৰিব। হয়তো তেওঁলোকে শাসনভাৰ হাতত ল'ব, গাদীত বহিব, কিন্তু গাদীত বহাৰ পিছতো তেওঁলোকেও অখিল গগৈ জেলতেই আবদ্ধ কৰি ৰাখিব। অখিল গগৈৰ দৰে প্ৰতিবাদী কণ্ঠ এয়া ৰাইজৰ কণ্ঠ, গতিকে এই কণ্ঠক আমি ৰুদ্ধ হ'ব দিব নোৱাৰোঁ। গতিকে আহক ৰাইজ, আমি বিকল্প চিন্তাৰে আমি অখিল গগৈ মুক্তিৰ সবল প্ৰতিবাদ গঢ়ি তোলোঁ। এইখিনিয়ে মোৰ ক'বলগীয়া। ধন্যবাদ।